অসম আপনাদের জানে যে 9,35,682 জন ব্যক্তির আধার কার্ড ভারত সরকারে যদিও বায়োমেট্রিক সংগ্রহ করেছিল কিন্তু আধার কার্ড সমূহ বিতরণ করা বন্ধ করে রাখিছিল। এই লোকসকল সেই লোকসকল আছিল যিসকলে ফেব্রুয়ারি 2019 আগস্ট 2024 এই সময়ছোৱাৰ ভিতৰত NRC বা আধাৰ কেন্দ্ৰসমূহত বায়োমেট্ৰিক দিবৰ বাবে তেওঁলোকে সেই কেন্দ্ৰসমূহলৈ গৈছিল। যোৱা কিছুদিন ধৰি এই লোকসকলে 9,38,865 গৰাকী যি লোক আছে তেওঁলোকে বিভিন্ন সময় অসম চৰকাৰৰ ওচৰত অভিযোগ কৰি আহিছিলে যে আধাৰ কাৰ্ড বন্ধ হৈ থকাৰ বাবে তেওঁলোকে স্কলাৰশ্বিপ, ৰেচন কাৰ্ড, বিভিন্ন ধৰণৰ চৰকাৰী সুবিধাৰ পৰা বঞ্চিত হৈ আহিছে। আৰু এই ব্যক্তিসকলৰ ভিতৰত বহুবিলাক এনেকুৱা ব্যক্তি আছে যিবিলাক ব্যক্তিৰ NRCৰ লগত কোনো সম্বন্ধ নাছিলে, তেওঁলোকে মাত্ৰ সেই সময়ছোৱা আধাৰ কাৰ্ডৰ বাবে বায়োমেট্ৰিক দিবৰ বাবে গৈছিলে। অৰ্থাৎ এই আধাৰ কাৰ্ড আৰু NRCৰ কোনো প্ৰত্যক্ষ সম্পৰ্ক নাছিলে, সম্পৰ্ক ইমানেই আছিলে যে সেই 4 মাহৰ সময়ছোৱাৰ ভিতৰত তেওঁলোকে বায়োমেট্ৰিক দিবৰ বাবে NRC বা আধাৰ সেৱা কেন্দ্ৰসমূহলৈ গৈছিলে আৰু তেতিয়া NRC আৰু আধাৰ সেৱা কেন্দ্ৰ একেটাই আছিলে, দুটা পৃথক পৃথক নাছিলে। এই বিষয়টোৰ ওপৰত অধ্যয়ন কৰিবলৈ আমি এখন কেবিনেট চাব কমিটি গঠন কৰিছিলোঁ। প্ৰায়বোৰ সদৌ অসম ছাত্ৰ সন্থাকে ধৰি সংগঠনসমূহৰ লগত আলাপ আলোচনা কৰিছিলে আৰু তেখেতসকলেও এটা ঐক্যমতত উপস্থিত হৈছিলে যে NRC আৰু আধাৰ কাৰ্ডৰ কোনো প্ৰত্যক্ষ সম্বন্ধ নাই আৰু সেইকাৰণে আধাৰ কাৰ্ডসমূহ যদি ভাৰত চৰকাৰে বিতৰণ কৰে তেতিয়াহ'লে কাৰো আপত্তি নাথাকিব। এই বিষয়টো আমি কেবিনেটলৈকে লৈ গৈছিলোঁ। কেবিনেটেও কেবিনেট চাব কমিটিটোৰ যিটো ফাইণ্ডিংছ আছিলে তাক তেখেতসকলে কেবিনেটেও সমৰ্থন কৰিছিলে আৰু ভাৰত চৰকাৰৰ লগত এই বিষয়ে আমি যোৱা 2 বছৰ ধৰি যোগাযোগ কৰি আছিলোঁ যে আধাৰ কাৰ্ডখিনি খুলি দিব লাগে, মানুহৰ ৰেচন কাৰ্ডৰ পৰা স্কলাৰশ্বিপ বিভিন্ন ক্ষেত্ৰত অসুবিধা হৈছে। যোৱা 29/7/2024 তাৰিখে আমি অসম চৰকাৰে ভাৰত চৰকাৰে আমাক অনুৰোধ কৰে যে অসম চৰকাৰে এটা আনুষ্ঠানিকভাৱে ভাৰত চৰকাৰক গোটেই বিষয়টো জনাব লাগে। আমি ভাৰত চৰকাৰক 19/7/2024 এটা ফৰ্মেল প্ৰপ'জেল দিওঁ যে এই 9,35,682 জন ব্যক্তিক আধাৰ কাৰ্ডসমূহ মুকলি কৰি দিব লাগে। আমি দিয়া পত্ৰখনৰ ওপৰত ভাৰত চৰকাৰে চলিচিটৰ জেনেৰেল অৱ ইণ্ডিয়াৰ পৰামৰ্শ লয় আৰু যোৱাকালি 27/7/2024 তাৰিখে ভাৰত চৰকাৰে UDI যি আমাৰ আধাৰ কাৰ্ডৰ যিটো অথৰিটি, ইউনিক আইডেণ্টিটি যিটো অথৰিটি আছে, তেওঁলোকক নিৰ্দেশ দিছে যে অসমৰ বন্ধ হৈ থকা আধাৰ কাৰ্ডসমূহ মুকলি কৰি দিব লাগে আৰু যাৰ আধাৰ কাৰ্ডৰ যোন যোগ্য ব্যক্তি যাৰ পৰা আমি বায়োমেট্ৰিক্স এই সময়ত লৈছিলোঁ, এই 9,35,682 গৰাকী ব্যক্তিক আধাৰ কাৰ্ডসমূহ উভতাই দিব লাগে আৰু তেওঁলোকক আধাৰ কাৰ্ড লোৱাত যি বাধা আছিল সেই বাধা ভাৰত চৰকাৰে আনুষ্ঠানিকভাৱে প্ৰত্যাহাৰ কৰিছে। ইয়াৰ ফলত এতিয়া অসমত এই এটা বহুদিনৰ যিটো এটা ইস্যু পঞ্জীভূত হৈ আছিলে
9,35,682 ব্যক্তির তেওঁলোকৰ আধাৰ কাৰ্ড পোৱা পথ প্ৰশস্ত হ'ল আৰু মই ভাবোঁ যে অহা 15 দিন এমাহৰ পৰা ভিতৰৰ পৰা তেওঁলোকে নিজৰ নিজৰ আধাৰ কেন্দ্ৰত গৈ আধাৰসমূহ সংগ্ৰহ কৰিব পাৰিব য'ত য'ত তেওঁলোকে বায়োমেট্ৰিক্স দিছিলে বা EDI কৰ্তৃপক্ষই বেলেগ ব্যৱস্থাও কৰিব পাৰে যে তেওঁলোকে ক'ত গৈ আধাৰ কাৰ্ডখিনি সংগ্ৰহ কৰি লাগিব কিন্তু ভাৰত চৰকাৰে ইতিমধ্যে যিহেতু আগৰ যিটো নিষেধাজ্ঞা সেইটো তেওঁলোকে প্ৰত্যাহাৰ কৰিছে আৰু এতিয়া আধাৰ কাৰ্ড পোৱাৰ পথ সকলোৰে প্ৰশস্ত হ'ল এটা বহুদিনীয়া এটা যিটো ইছ্যু আছিলে সেইটো আনুষ্ঠানিকভাৱে ৰিজলভ হ'ল বুলি মই আশা কৰিছোঁ কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়াক এই বিষয়টো লৈ মই ব্যক্তিগতভাৱে সাক্ষাৎ কৰি মানুহখিনিৰ কথা বুজাইছিলোঁ আৰু তেখেতেও বিশেষকৈ গোটেই বস্তুখিনি বুজি তেখেতে নিজে অনুমোদন দিয়ে যে আধাৰ কাৰ্ডসমূহ মানুহক ঘূৰাই দিব লাগে মই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াকো আনুষ্ঠানিকভাৱে অসম চৰকাৰৰ হৈ ধন্যবাদ জনাইছোঁ যে বিষয়টো এটা নিষ্পত্তি হোৱা বাবে এই কথাটো ক'বৰ কাৰণে আপোনালোকক মই মাতিছিলোঁ আৰু ভাৰত চৰকাৰৰ যিখন অফিচ মেমৰেণ্ডাম তাৰ কপি এটা আপোনালোকক আমি দি দিম যাতে আপোনালোকে এই মেমৰেণ্ডামখন বহল প্ৰচাৰ কৰিব 27 লাখ বুলি আমাৰো ধাৰণা আছিলে পিছত যেতিয়া আমি আলাপ আলোচনা কৰিলো তেতিয়া আমি গম পালো যে সংখ্যাটো 27 লাখ নহয় 9,35,682 আমাৰো প্ৰথমতেতো আমি ধাৰণাৰ ওপৰতে চলি আছিলো যেতিয়া ভাল কৰি আলাপ আলোচনা হ'ল তেতিয়া ইউনিক আইডেণ্টিটি অথৰিটি আমাক ক'লে যে আমি 27 লাখ জব্দ কৰি ৰখা নাই আমি 9,35,000 জব্দ কৰি ৰাখিছো গতিকে সংখ্যাটো 9,35,682 that period was from February 2000 that month was they somehow at that point of time fuzzle out the thing whoever has gone during that period they have blocked their NRC so there are many Moran people Motok people tribal people universal landscape sobore bondho to kono eta jati nai eta sampraday nai june ke 5 mahot aadhar card labo guise তারই আধার কার্ড বন্ধ হয়ে গেছিল এখানে এটা মই আপনাদের একটা সরু উদাহরণ দিব পারো যে ডিব্রুগড়ত 15,000 মানুষের আধার কার্ড ব্লক হয়েছিল গোলাঘাটত 8,000 যার লগত হয়তো কোনো এনআরসির সম্পর্কই নাই শিবসাগরত 10,000 তেনেকুৱা ধরনের মানে দ্যাট ল্যান্ডস্কেপ ওয়াজ এভরিবডি আমি চাইছিলো যে কোনোবা রিলিজিয়ন আছে নেকি কোনোবা সম্প্রদায় নেকি আমি পিছত দেখিলো ইয়াত কোনো সম্প্ৰদায়ো নাছিলে এনআরসিত নাম থাকা মানুহ ড্ৰাফ্টত নাম থাকা মানুহৰো আধাৰ ব্লক আছিলে ফাইনেলত নাম থকা মানুহৰ আধাৰ ব্লক আছিলে কাৰণে উই কুড নট এষ্টাব্লিছ এনি কো ৰিলেশ্যন বিটুইন এনআরসি এণ্ড আধাৰ মানে এনআরসিত নাম বাদ পৰিলেও এতিয়া আধাৰ কাৰ্ড থাকিব মানে আমি এই মানুহখিনিৰহে কথা কৈছো এই মানুহখিনিৰ নাম আধাৰ নাম এনআরসিৰ ড্ৰাফ্টতো আছিলে ফাইনেলতো আছিলে মই এইটোকে কৈছো যে
এই মানুষখিনির এনআরসির কোনো সম্পর্ক প্রত্যক্ষভাবে নাছিলে, খালি এই পাঁচ মাহত যোন গৈছিলে তারে আধার খন ব্লক হয়ে গৈছিল। বিভিন্ন জায়গা সিদিনাখনে ছোৱালী এজনী আহিছিলে, আমাৰ অসমীয়া ছোৱালী, তেওঁ মাল্টিনেশ্যনেল কোম্পানি এটাত চাকৰি পাইছে, এটা আধাৰ কাৰ্ড খন নাই কাৰণে চাকৰি নিদিয়ে। আবেদন করব ইলিজিবল হব, আমি আমার কোনো স্কিমের স্টেটর স্কিমের কোনো বঞ্চিত নহৈছিল, মেইনলি সেন্ট্রেল আর প্রাইভেট সেক্টর বঞ্চিত হয়েছিল। ধরক এজনী যা কেদিনমান আগতে মই পলাশবাড়ীত এগৰাকী ছোৱালীক পাইছিল, সৈনিক স্কুলত পড়ি আছে, স্কলারশিপ এপ্লাই করব পারা নাই, এটা পারি বাধাটো উঠি গেল। আর outside of the 19 lakhs people, these has no correlation with 19 lakhs and 17 lakhs. That was the main findings. Initially we thought these are 9 lakhs out of that 19 lakhs. But then we found that there is no relation between 19 lakhs and 9 lakhs. So the 19 lakhs or NRC naam nai telu nijor jaga ase. Ei 9 lakh juntun ma খালি পাঁচ মাহ সময়টোত যোনে গৈছে আধার কার্ড, কোনোবা ডক্টরের ছোৱালী হব পাৰে, খেতিয়কৰ ছোৱালী হব পাৰে, জাতি ধর্ম বর্ণ যোনে কৈছে তাকেই তেওঁলোকে ব্লক কৰি দিছিল। আমি গোটেই ডিচিবিলাকৰ পৰা ৰিপৰ্ট কৰিছিলোঁ যে এনআৰচিৰ লগত কিবা সম্পৰ্ক আছে নেকি, তেতিয়া আমি গম পালো যে এনআৰচিৰ লগত কোনো সম্পৰ্ক নাই, নহলেতো পুৰা 19 লাখ কাৰ্ড বন্ধ হৈ থাকিলে, বন্ধ হৈ আছিলে 9 লাখ, 19 লাখ বন্ধ হৈ থাকিলে আমি বুজি লোহেঁতেন যে ই এনআৰচিৰ লগত জড়িত আছে। আমাৰ এনআৰচিৰো কোঅৰ্ডিনেটৰ আছে, তেওঁকো আমি সুধিলোঁ যে ইয়াৰ লগত কিবা এনআরসির সম্পর্ক আছে নেকি, তেওঁলোকে ইয়াৰ কলে আমাৰ এনআরসির লগত কোনো সম্পর্ক নাই। সেইকাৰণে আছো বা আন সংগঠন বিলাকৰ লগত আমি কথা পাতিছিলো, তেওঁলোকেও আমাক কলে যে এইটো যিহেতু এনআরসির লগত কোনো সম্পর্ক নাই গতিকে আধার খিনি ৰখা নাৰাখাটো কোনো মিনিং নাই। কি ৰিজন সেট কৰিছিল ব্লকটো কাৰণে? বিকজ এনআরসি কেন্দ্র এণ্ড আধার কেন্দ্র ওয়ে সেম। আমার অসমত প্রথম আধার কেন্দ্র চলি আছিলে, সাডেনলি গভর্নমেন্টে আধার কেন্দ্রতে এনআরসি বলে বোর্ড খন লগাই দিলে, দুখন বোর্ড লাগি থাকিলে, গতিকে এনআরসির মানুহ গোল তাতে ধাক্কা খালে, আধার মানুহ গৈ ধাক্কা খালে। সেখানে এইটো সমস্যা কল পাঁচ মাহর টাইম স্পেনর, পাঁচ মাহর আগত আর পিছত, এটা এনআরসির যার নামও নাই, আজি যদি আধার লব গৈছে আধার পাই গৈছে, বা আগতো যদি গৈছিলে আধার পাই গৈছিলে, মাজর পাঁচ মাহত বেসিক্যালি খেলি মেলির কারণে এই বন্ধ হয়ে গৈছিল। ইয়ার ভিতর হয়তো কিছু মানুষের নাম এনআরসি তো না থাকিব পারে, কারণ আমি তো এনআরসির লিস্টখন দেখা নাই, কিন্তু আমি ইনকোয়ারি করে যেটো দেখিলো যে যদি এনআরসির লগত সম্পর্ক হলে তেন 19 লাখ বন্ধ হয়ে গেল, উই কুড নট এস্টাবলিশ এনি কোরিলেশন বিটুইন এনআরসি এন্ড আধার। আমি প্রত্যেক ডিসির পর আমি নাম ললো, কিছু নাম প্রথমের প্রায় এনআরসি আছে, ফাইনালত আছে, ড্রাফ্টত আছে, কিন্তু আধার খন আমি সুধিল কিয় গৈছিলে, বোলে স্কলারশিপ কারণে গলো, চাকরি এপ্লাই কারণে গলো, আধার লব গলো, ব্লক গলো। আমার লগত বহুত নামও আছে, আমি বহুত বিলাক নামও সংগ্রহ করেছিল, ইয়াত কোনো জাতি ধর্ম বলে কথা নাছিলে, সব মানুষ আছিল, মরা মতকর পর আরম্ভ করে বঙালী পর মারোয়ারী পর হিন্দু পর মুসলমান লকে সবরে ব্লক হয়ে আছে, ইয়াত কোনো এটা প্যাটার্ন নাছিল। আর এটা বহুদিনিয়া ইরিটেশন এটা আছিল, কিন্তু যে 19 লাখ নাম নাই সেইটো এটা বেলেগ ক্যাটেগরি, সেইখিনির লগত ইয়ার কোনো সম্পর্ক নাই। যেতিয়া এনআরসি পাবলিশ হব সেই 19 লাখ মানুষের কেস ট্রিবুনেল গুছি যাব, সেইটা এটা
সেইটো এটা বেলেগ কমপ্লিটলি এটা বেলেগ চেপ্টাৰ। নালাগে, বায়োমেট্ৰিকটো দিয়াই আছে, খালি গলে কয় কাৰ্ডখন নাপায়, কাৰ্ড ইজ ব্লক। এতিয়া সেইটো উইথড্র হৈ যাব, গতিকে ডুপ্লিকেট কপি যেনেকে ওলায় আধাৰৰ, তেওঁলোকে এতিয়া আধাৰ কেন্দ্ৰত যাব, কপিটো লৈ আহিব। খালি ইট মাইট টেক আনাডাৰ 15-20 ডেজ টাইম, তেওঁলোকে ইউডিআই প্ৰটকল এটা দিব, কাৰণ 9 লাখ মানুহ একেলগে গলেতো একেদিনাই দিব নোৱাৰে, তেওঁলোকে ডেফিনেটলি প্ৰটকল এটা ইছ্যু কৰিব ইয়াৰ ওপৰত। এটাই মানে বহুদিনীয়া সমস্যা এটা আছিল, সেইটো সমাধান কৰিব। Mr. Minister, on other context, you have been raising a very pertinent issue regarding infiltration from Bangladesh. It's already said in assembly. Assembly is going on, so I don't want to repeat something which assembly sees off. Vidhan Khobha Solita Kote, Vidhan Khobha Bikhoi Ami Bahirat Kobo Na Lagi. Kale Giba Jodi Moi Farder Kobo Lagi, Vidhan Khobha Te Kom Kino. Eti Ariya কালি ইমান দীঘলীয়াকৈ দিনটো কোৱাৰ পিছত আৰু তাত কোনো মাইনাছ আৰু এডিশ্যন আদি নাই ক'বৰ কাৰণে। ঠিক আছে, মই নেশ্যনেল পেপাৰখিনিৰ কাৰণে এটা অকণমান পলিটিকেল পইণ্ট এটা ক'ব খুজিছোঁ। আমাৰে ৰাষ্ট্ৰীয় প্ৰচাৰ মাধ্যম কা জো ভি হ্যায় উনকে লিয়ে মে দোসা ঝাৰখণ্ড কা সন্দৰ্ভ মে মে বতানা চাহুঙ্গা। আপ লোক সবকো মালুম হ্যায় ঝাড়খণ্ড কা মন্ত্রী সভা মে আজ ভি শ্রী সম্পাই সুরেন জি মন্ত্রী হ্যাঁ, বিজেপি জয়েন করলে কাজ নির্ণয় লিয়া হ্যাঁ, 30 তারিখ জয়েন হোগা। জব তক ও রিজাইন নহি লেতে হ্যাঁ, তব তক ও এক মাননীয় মন্ত্রী ভি হ্যাঁ, সাথ মে সব জানতে হ্যাঁ কি ও এক ফর্মার চিফ মিনিস্টার অফ ঝাড়খণ্ড ভি হ্যাঁ। তো পহলে সম্পাই সুরেন জি দিল্লি গিয়ে থে আজ সে এক সপ্তাহ পহলে, আর উনহোনে দিল্লি মে 3 দিন বিতায়া থা, ফির দোবারা 26 তারিখ কো ক্যালকাতা হতে হুয়ে ও দিল্লি গিয়ে থে। তো দোনো বার জব দিল্লি গিয়ে থে ও দোনো বার তাজ হোটেল মে রুখে থে, দোনো বার উনকা সাথ জো আপনা সরকারি পিএ ভি হ্যায় পিএফ ভি হ্যায় আধিকারিক রূপ মে হি ও তাজ হোটেল মে রুখে থে। লেকিন কাল পতা চলা কি দোনো বার জো ও দিল্লি গিয়ে থে, দোনো বার উসকো ঝাড়খণ্ড কা এসবি উনকো ফলো কিয়ে থে, স্পেশাল ব্রাঞ্চ ঝাড়খণ্ড পুলিশ উনকো ফলো কিয়ে থে। এক মন্ত্রী জেসে মে আজ সিএম হো, আগর কেশব মহন্ত জি কা পিছে মে এসবি লগা দেতা হুঁ কি উনকা মুভমেন্ট ট্র্যাক কিজিয়ে, আপ লোক সমঝ সকতা হ্যায় কি ইয়ে কিতনা এক বুরা অর কিতনা এক নেগেটিভ পরম্পরা হ্যায়। তো কাল ইভিনিং ইয়ে দোনো এসবি কা এজেন্ট কো লোগো নে পকড়া হোটেল মে, জব দোনো ফটো খিঁচ রে থে তো দোনো কো সম্পাই সুরেন জি কা জো সাথী থে দোনো লোগো নে পকড়া অর দিল্লি পুলিশ কো হ্যান্ড ওভার কিয়া। জব দিল্লি পুলিশ কো হ্যান্ড ওভার কিয়া সাথ মে সম্পাই সুরেন জি নে এফআইআর ভি ডালা কি ইয়ে দো ব্যক্তি হ্যায় হামারা ফটো ভি লে রা হ্যায় অর ক্যালকাতা সে ভি হামারা সাথ ভি ফ্লাইট মে আয়ে অর হামারা হোটেল কা হি নজদিক রুম উনহোনে বুক কিয়ে অর হামারা সন্দেহ হো রাহা হ্যায় ইয়ে ক্যা হ্যায়। ফির ইয়ে দোনো ব্যক্তি কো দিল্লি পুলিশ নে লেকে গিয়া তাজ হোটেল সে, ফির পতা চলা ইয়ে দোনো ঝাড়খণ্ড পুলিশ কা স্পেশাল ব্রাঞ্চ কা সাব ইন্সপেক্টর সে। পহলে ও লোক বল রা থা কি হম লোক জার্নালিস্ট থে, বাদ মে পতা চলা কি ইয়ে দোনো ঝাড়খণ্ড পুলিশ কা সাব ইন্সপেক্টর হ্যায়। দোনো পুলিশ নে ইয়ে বতায়া কি হমনে বহুত দিন সে সম্পাই সুরেন জি কো ট্র্যাক করনে কে লিয়ে হমে জিম্মেদারি মিলা থা, বলে ও জব ভি দিল্লি আতে হ্যায় তব ভি হম লোক আতে হো,
और जहां में भी और झारखंड में भी जाते हैं हम लोग फॉलो करता हूं। फिर ये पूछा गया कि आपको ये जिम्मेदारी किसने लगाया, ये नाम बताया जो कि आईजी प्रभात कुमार जो वहां का स्पेशल ब्रांच का एडीजीपी है, उन्होंने ये दोनों लोगों को जिम्मेदारी लगाया था। ये दोनों व्यक्ति का नाम मैं नहीं लेना चाहूंगा, दोनों का फोटोग्राफ भी है मेरा पास, दोनों नाम भी है, लेकिन शायद वो लोग बाकी काम भी करता है तो उनका जो कवर है उनको एक्सपोज कर देना मेरे लिए सही नहीं है, बिकॉज दे माइट बी इन्वॉल्व इन अदर नक्सल ऑपरेशन और मेनी अदर ऑपरेशन दे में दिस ऑफिसर मस्ट हैव बीन इन्वॉल्व, सो इसीलिए उनका कवर तोड़ना मेरे लिए उचित नहीं है, तो इसीलिए मैं नाम नहीं बताऊंगा, उनका चेहरा मैं नहीं दिखाऊंगा, लेकिन नाम भी मेरा पास है, दोनों चेहरा भी मेरा पास है, इसलिए होटल से ही लोगों ने लोगों को पकड़ा था। तो ये स्वाधीन भारत में यह कभी नहीं हुआ है कि एक चीफ मिनिस्टर और कैबिनेट कोलीग, एक चीफ मिनिस्टर और कैबिनेट कोलीग का ऊपर, जैसे आज अगर मैं मेरा ही कैबिनेट मंत्री जी का ऊपर मैं एसबी लगा देता हूं, या मोदी जी अपना ही कैबिनेट मिनिस्टर का पीछे लगा देते हैं ऑफिसर्स की कहां जाते हैं कैसा जाते हैं ट्रैक करो, एक साथ ट्रेवल करो, होटल का साथ में ही रहो, जो भी मिलने आते हैं उनका फोटो खींचो, उनका फोटो भेजो, तो ये एक बहुत बड़ा इशू है। মেঘালয়ের পৰা মোক বহুত মানুহে কৈ আছে, কিন্তু মেঘালয় চৰকাৰৰ কথাত মই সোমাব খোজা নাই, কিন্তু এইটো এটা ইন্টাৰেষ্টিং, যিবিলাক মানুহে ইমান দিনে চাৰ্টিফিকেট দি আছিলে যে ইমান ডাঙৰ শিক্ষাবিদ এডুকেশ্যনেলিষ্ট, এতিয়া ওলাইছে যে অবিসিৰ ফল্চ চাৰ্টিফিকেট লৈছিলে, এণ্ড দেন হিজ চাৰ্টিফিকেট ৱাজ কেনচেল বাই দা ডিচি, ডিচিয়ে কেনচেল কৰিলে কিন্তু এফআইআৰখন ফাইল নকৰিলে, নিয়মতে ফল্স চাৰ্টিফিকেট হলে এফআইআর হব লাগে, এতিয়া মই ডিচি কৈছো ফাইল এন্ড এফআইআর, গতিকে ইমান যিবিলাক মানুহে মোক এটেক কৰি আছে নহয়, তেওঁলোকে একচুৱেলি নিজকে নিজে এটেক কৰি আছে, গম নোপোৱাকৈ নিজৰ জাতিটোক এটেক কৰি আছে, অসমৰ ভৱিষ্যতটোক আক্ৰমণ কৰি আছে কব নোৱাৰাকৈ, যেতিয়া পুলিং বুথ ৱাইজ আপোনালোকে ডেটা পাব কেনেকে ডেমোগ্রাফি পরিবর্তন হয়ে গই আছে গই আছে গই আছে, আচরিত হয়ে যাব, 21,000 পুলিং বুথর সরি 28,000 পুলিং বুথর 19,000 ডেমোগ্রাফি পরিবর্তন হয়েছে, আমি প্রিপেয়ার করে আছো, এপ্রিলত মই দি দিম, আর মই তো কংগ্রেস পার্টিক আহ্বান জানাম যে ইট ইজ নট এ পলিটিক্যাল গেম, এইটো আমি সকলো লগ হৈ যুঁজিব লাগে, অকলে আমি কিমান দূৰ যুঁজিম, এভৰিবডি শুড ফাইট ইউনাইটেডলি, নোবডি শুড বি ডিষ্টার্ব, বা যোন যত আছে তাত শান্তিত থাকিব দিম, কাকো খেদা মাৰা পিটা সেইটো আমাৰ লক্ষ্য নহয়, যত যোন আছে তাত শান্তিত মানুহখিনি থাকিব দিয়ক, এইটো এটা কথা। সেকেন্ড, যোৱা কালিও আমি তিনিজন বাংলাদেশী, মই নাম কৈ দিছো, যোৱাকালি এইটো এটা ডাঙৰ ইস্যু হৈ আছে কেইদিনমানৰ পৰা, খুব এতিয়া আমি কৰিমগঞ্জত আজি এডিশ্যনেল পুলিচ আমি ডিপ্লয় কৰি আছো, মহম্মদ জুবেইৰ শেখ, জুৱেল শেখ, ৰুমা খাতুন, মই অলপ পিছত উত্তৰ দি দিম, এই তিনিগৰাকী ব্যক্তিক কালি আমি পোষ্ট বেক কৰিছো বাংলাদেশত ৰাতিপুৱা 5টাত, অলপ পিছত দুইটা মই দিয়ে আছো পাই যাব, মহম্মদ জুবেইৰ শেখ, জুৱেল শেখ, ৰুমা খাতুন, বাংলাদেশত গণ্ডগোল হোৱাৰ পৰা কন্ট্ৰেৰি টু দা আইডিয়া যে হিন্দু সোমাব, হিন্দু সোমোৱা নাই, মুছলিম ইনফ্লাক্স হৈছে, আমি সুধিছো যে কিয় আহি আছ, বোলে তাত খাব নাই, কাপোৰৰ ইণ্ডাষ্ট্ৰি বন্ধ হৈ গৈছে, আমি কাপোৰৰ ইণ্ডাষ্ট্ৰিত কাম কৰিছো,
So this is another challenge. So we are deploying more people now in Karimganj railway station, other, and Tripura is dhori ase man. Enoka na hoy je Tripura is not doing. Tripura is also deporting people. BSF is dhori ase. But the magnitude has increased in many fold. So Ahom really ei muhurto we are going through a very very difficult period. আর এই কথাবিলাক আমি কিবা কিবি ভোট টোট কিবা কিবি ইলেকশন তো ছাব্বিশত আছে নাথিং এটা অসমত কোনো ইলেকশনে নাই মই আজি কোৱা কথাখিনি ইলেকশনৰ কাৰণে মানুহে মনত ৰাখিব নি ইলেকশনতো ভোট অৰুদয় পোৱা নোপোৱা এইবিলাকৰ ওপৰত হ'ব গতিকে এইটোতো ইলেকশ্যনৰ লগত ইয়াৰ কোনো সম্পৰ্কই নাই আমাৰ অসমীয়া মানুহ এনেকুৱা হৈ গৈছে যে জালি অবিচি পোৱা চাৰ্টিফিকেট লোৱা মানুহ শিক্ষাবিদ হৈ গ'ল ৰাতিৰ ভিতৰতে হিন্দু বেংগলি উইল কাম অলৱেজ আমাৰ অসমতে হওক ভাৰততে হওক অলৱেজ পইণ্ট অফ সাসপিচন অন হিন্দু বেংগলি বাট ঘটনাটো এইটো হৈ থকা নাই যে জনগণনাত বঙালী মানুহ বঙালী ভাষী কোৱা মানুহ বাঢ়িছে মানে আৰে গোটেই হিন্দু বঙালী আহিব আৰে যে মুছলমান বঙালী মানুহে বঙালী ভাষাই কয় সেই কথাটো ইগনোৰ কৰা হয় যোৱা কেইদিনমানৰ পৰা আপোনালোকে মোক প্ৰেছ কনফাৰেন্সত প্ৰশ্ন সুধি আছিলে যে কোনোবা সোমাইছে নেকি সোমাইছে নেকি উদ্দেশ্যটো এটাই যে ক'ৰবাত হিন্দু বঙালী সোমাইছে নেকি আপোনালোকে নকলেওতো মই কথাটো বুজি পাওঁ But this is the reality. Reality is something else. আৰু যোৱা কেইদিনত মোৰ টুইটাৰ চালে দেখা পাব মই কনষ্টেণ্টলি চ' আমি কিমান ডিফিকাল্ট চিটুৱেশ্যনত অসমত কিমান কাম কৰি আছো হাউ উই আৰ ফাইটিং দিছ বেটল আগত কোনো চৰকাৰে এনেকে চিৰিয়াছলি কৰাই নাছিল আমি যিমান চিৰিয়াছলি ডে টু ডে উই আৰ ফাইটিং So our approach is very very positive, no malice to anybody. We are just trying to secure communal harmony, peace in Assam. And that blue, that white paper will reveal many interesting facts. In Bhim, you will go and you will get a place called, you will get a village named Kasari Gaon. And today, there is not a single Kasari there. এতিয়া মই আপোনালোকক আৰু এটা কথা ক'লে আপোনালোকে মোক বেয়া নাপাব ইমান দিন আমাৰ আমি কি কৈ আছিলো যে ইউ এছ ডি এমৰ মালিক শিক্ষাবিদ হয় নাও এ ৰিপৰ্ট হেজ কাম ফ্ৰম ডি চি কৰিমগঞ্জ যে তেওঁ অ বি চিৰ চাৰ্টিফিকেট লৈছিলে ফলছলি And then his certificate was cancelled by DC Karimganj. Eta false OBC certificate lo manujan shikshabid hobo pare ni. So my details moi nako but kiram community member hoy buli he took a OBC certificate. Then people instituted complaint against him. And then DC Karimganj after hearing everybody cancelled the OBC caste certificate issued to the gentleman. এইটো লৈ ল'ব অলপ চলপ মোৰ অফিচৰ পৰা নৱক মই কৈ দিম গোটেই অৰ্ডাৰটো দি দিব যে এজন যি মানুহে নিয়মতে OBC জালি চাৰ্টিফিকেট লোৱাৰ পিছত নেক্সট লাইনটো হ'ব লাগিছিল ক্ৰিমিনেল কেছ That FIR was not done. Now we are going to file the FIR. Which was tabled in the assembly, the new bill, the Assam compulsory registration of Muslim marriage and divorce. Do you think this is a very comprehensive act? I have myself read the entire bill.
Do you think that there's still necessity for Assam government to go forward with its plan for bringing in an UCC? You see, Assam government is not decided in whole UCC because our job is limited to child marriage and empowering women. The Muslim registration bill, we have made compulsory registration 1 hour. Second, we say that the registration of marriage and divorce will be done by the sub-register rather than Kati. The second is banning polygamy, which will be coming in any time. We are just waiting for any judicial comments on the Uttarakhand UCC. So we are looking closely on the development on the front of Uttarakhand UCC. Assam government is not looking at bringing a comprehensive UCC because our line of action is different. We are working against child marriage. We are working against the exploitation of women. We have nothing to do with religion per se. Our stand is completely different. So, next line of action will be after the Muslim registration is passed. The line of action will be the polygamy. Then we are also trying to streamlining the inter-religion marriages. And sometime in common parlance we say love jihad, but more appropriate legal word will be regulating the inter-religion marriages. And vice versa, even Muslim marriage, Hindu marriage, Muslim. So next April, within this government, our 4-5 agenda is there, which in pursuant to our election manifesto, preserving the iconic structure, iconic heritages, that bill is already there. Then prohibition of land transfer beyond the community. Means Scheduled tribe will only sell the land to Scheduled tribe. Scheduled caste will only sell it to the Scheduled caste. So many a times there is allegation that big businessmen come, they take the money, land of poor. So we are now trying to look at the inter-community land transfer. We don't want the land goes out of the community. Suppose it is in your community, let it be remain in your community. So we are looking at a comprehensive bill that inter-community land transfer will be allowed, intra-community land transfer will not be allowed. So that we are bringing again for the Gwalpara district immediately, for the undivided Gwalpara district, then gradually extending it to other part of the state. Finally, we are also closely examining a rule for government employment, which will be for the domiciles. So we are taking various steps to protect our identity, protect our culture, and these 5 years will be remain as a period where a last ditch attempt has been made to protect Assam from the illegal invaders. So all this couple of bills that you are talking about to protect the indigenous people, are you bringing it in the ongoing session? Two bills are already in assembly. 3-4 bills are examination level. So before my 10 years tenure is over, everything will be at place. Also, we are bringing a white paper. How circle level, if possible, pulling good level, how demography is changing in Assam. So that people at large realize the challenges. Yesterday I told in the Assam Assembly that by April or May we are bringing out a comprehensive white paper that how Hindu majority area, the Muslim population is increasing, and there is absolutely communal harmony.
suppose in a Hindu polling booth, number of Muslims is increasing, but Hindus are not registering it. They are living peacefully. But a reverse situation is happening in the other front. So yesterday I appealed in the assembly also that let us protect the people as they exist today, so that no palayan, no migration happens from one village to other village. Let them remain in their own land.